খন হৈছে ঐতিহাসিক দিখৌ নৈ টাই ভাষাত খে নাম ছে বুলি কয় আৰু ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ এখন উপনদী হৈছে দিখৌ নৈৰ দিখৌ নৈৰ বৰ্তমান যি সৌন্দৰ্য আপোনালোকে দেখিছে লাহে লাহে ইয়াৰ পানী বাঢ়িছে যেতিয়াই নাগালেণ্ডত বৰষুণ অত্যাধিক হয় তাৰ পাছতেই দিখৌ নৈৰ পানী বৃদ্ধি পায় জলস্তৰ বৃদ্ধি পায় এই নদীখনৰ দৈৰ্ঘ্য প্ৰায় দুশ কিলোমিটাৰ আৰু ইয়াৰ অৱবাহিকা চাৰি হাজাৰ তিনিশ বাসত্তৰ বৰ্গ কিলোমিটাৰ আগুৰি আছে দিখৌৰণৰ সৈতে প্ৰতিজন ব্যক্তিৰে বিশেষকৈ মই যদি ঊনৈছশ নব্বৈ বা ইমানটো চনৰ মানুহৰ কথা কওঁ সেই সময়ত মানুহখিনিৰ সকলোৰে এটা আৱেগ জড়িত হৈ আছিলে কাৰণ সকলোৱে দিখৌৰণৈত গা ধোৱাৰ যি মাদকতা বা সকলোৱে গা ধুবলৈ আহিছিলে এনেধৰণৰ এটা পৰিৱেশৰ সূচনা হৈছিলে কিন্তু লাহে লাহে এতিয়া দিখৌনৈত গা ধোৱা বা ইয়াত যিহেতু বিপদো সংঘটিত হয় সেইকাৰণে এইবোৰ কমি গৈছে তথাপিও বহুতৰে ল'ৰালি কালৰ এক ইতিহাস দিখৌোনৰ সৈতে জড়িত হৈ আছে উত্তৰ পূব ভাৰতৰ নাগালেণ্ড ৰাজ্যৰ ওঠৰশ তেইছ মিটাৰ উচ্চতাৰ খুমি নামৰ ঠাইৰ পৰা দিখৌ নদীখনৰ উৎপত্তি হৈছে আৰু ই লংগা নামেৰে তাৰ পৰা বৈ আহিছে অৰ্থাৎ নাগালেণ্ডত ইয়াক ইয়াৰ নাম হৈছে লংগা অৰ্থাৎ লংগা নাম লৈ বৈ আহিছে আৰু বৰ্তমান এই দিখৌনৰ ওপৰত এখন ঐতিহাসিক দলং আছে দলংখন আপোনালোকে নিশ্চয় গম পাইছে শিৱসাগৰত আছে যি ব্ৰিটিছৰ দিনতে নিৰ্মাণ কৰা হৈছিলে এই দলংখন এতিয়াও আছে যিখন দলঙৰ তলেদি যেতিয়াই জাহাজ আহে তেতিয়াই দলংখন ওপৰলৈ দাঙি দিব পৰা আছিলে আৰু যাৰ সা সৰঞ্জাম সকলো কলকাতাৰ পৰা আনি নিৰ্মাণ কৰা হৈছিলে আৰু এই দিখৌ নৈখনেৰে এখন উপনদী হৈছে উপনদীখনৰ নাম হৈছে নামদাং আৰু আজি আমি আপোনালোকক এই ভিডিঅ'টো এইটো কাৰণে দেখাই আছোঁ দিখৌ নৈৰ লগতে ওপৰৰ আকাশখন ইমান সুন্দৰ হৈ আছে ইয়াৰ যিটো পৰিৱেশ নান্দনিক এটা দৃশ্য বুলি ক'ব লাগিব আৰু এই পৰিৱেশটো আপোনালোকক দেখাবৰ কাৰণেই আমি ভিডিঅ'টো বনালোঁ লগতে কিছুমান ইয়াৰ ইনফৰ্মেশ্যন যিসমূহ প্ৰাৰম্ভিক ইনফৰ্মেশ্যন বুলি ক'ব পাৰি প্ৰাথমিক পৰ্যায়ৰ যিসমূহ কথা এই কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ দিখৌ নদীৰ ইতিহাস বহু বেছি আছে যি ইতিহাসৰ সৈতে প্ৰতিজন ব্যক্তিৰে জীৱন জড়িত হৈ আছে আৰু এই দিখৌ নদীৰ পাৰত আপোনালোকে দেখিছে যিমান ব্যক্তিৰ বহু ব্যক্তিৰ তেওঁলোকৰ শাক পাচলিৰ খেতি আছে যাৰ দ্বাৰা তেওঁলোকে ঘৰখন চলাব পাৰিছে জীৱন জীৱিকাৰ একমাত্ৰ পথ বুলি ক'ব লাগিব দিখৌ নৈৰ পাৰতে বহুতৰে চাপৰি আছে অৰ্থাৎ এই দিখৌ নৈখনে বহু মানুহৰে জীৱন সংগ্ৰামত বা জীৱন নিৰ্বাহৰ ক্ষেত্ৰত এক প্ৰবাহ হিচাপে বা এক সাৰথী হিচাপে কাম কৰি আছে আছে কিন্তু সমান্তৰালভাৱে যেতিয়াই দিখৌনৈৰ পানী বৃদ্ধি পায় জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে একাংশ মানুহৰ জীৱনলৈ কিন্তু ভয়ংকৰ বিপদ অহাও পৰিলক্ষিত হয় আৰু এই ভয়ংকৰ বিপদ আহে মথাউৰি বেয়া হোৱাৰ বাবে বা বিভিন্ন ধৰণৰ সমস্যা মথাউৰি কাটি একাংশই ঘৰ নিৰ্মাণ কৰাৰ ফলতো বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয় তথাপিও যি নহওক আমাৰ প্ৰকৃতিৰ যি সৃষ্টি নেদেখাজনৰ যি সৃষ্টি সেই সৃষ্টিৰাজিক আমি প্ৰতিদিনতে সন্মান জনাব লাগিব আৰু এই সৃষ্টিৰাজিক আমি সদায় সদায় সন্মান কৰি ভালদৰে ৰখাৰ বাবে আমি চেষ্টা কৰিব লাগে দিখৌ নদীক আমি যদি খননৰ নামত দিখৌ নৈৰ পাৰ্ক সানি দিওঁ তাৰ পাছত ইয়াৰ পানী অন্য ঠাইলৈ প্ৰবাহিত হোৱাৰ ফলত গোটেই অঞ্চলটোতে বানপানীৰ সমস্যা হ'ব পাৰে সেয়েহে এই ক্ষেত্ৰত আমি মনোনিৱেশ কৰা উচিত যিদৰে শিল খনন কৰি দিখৌৌ নক কষ্ট দিয়া হৈছে এইবোৰ কৰাৰ পৰাও আমি আঁতৰি থাকিব লাগে আজি বিশেষ এটা পৰিৱেশ এইখন নাগালেণ্ড দেখিছে নহয় নাগালেণ্ডৰ পৰা এইফালে বৈ আহিছে মোৰ কেমেৰাত হয়তো আপোনালোকে নিশ্চয় জিলিকিব ধৰিব পাৰিছে এয়াই হৈছে সুন্দৰ পৰিৱেশ নান্দনিক পৰিৱেশৰ মাজেৰে আপোনালোকক আজি ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ কেনে লাগিলে জনাব ধন্যবাদ